নমস্কাৰ মোৰ চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আজিৰ ভিডিওটোৰ টপিক হৈছে শাওন মাহত 10 বিধ বস্তুৰে আমি এখন ধুনিয়া গ্লোইং স্কিন কেনেকৈ পাব পাৰো শাওন মাহৰ গৰমত আমাৰ সকলোৰে স্কিনৰ গ্লোটো হেৰাই যায় ক্ৰীম ময়শ্চাৰাইজাৰ একো ঘঁহিবলৈ মন নাযায় আৰু ঘঁহিলেও একো কাম নিদিয়া নিচিনা অনুভৱ হয় আৰু এই সময়ত যিসকলে পথাৰত কাম কৰি আছে তেওঁলোকৰ স্কিনখন ৰ'দে কলা পেলাই দিছে কিন্তু পাকঘৰত থকা 10 বিধ বস্তুৰে যদি আমি এই সময়ত স্কিনখনৰ কেয়াৰ লওঁ তেন্তে আমাৰ স্কিনখন নেচাৰেলি ধুনিয়া গ্লো কৰি থাকিব আৰু গৃহিণীসকলেও পাকঘৰতে থাকি এই 10 বিধ বস্তুৰে ধুনিয়াকৈ নিজৰ সৌন্দৰ্যৰ চৰ্চা কৰিব পাৰিব আৰু যিসকলে পথাৰত কাম কৰি আছে তেওঁলোকৰ স্কিনখন ৰ'দে কলা পৰাৰ পৰাও তেওঁলোকে বচাই ৰাখিব পাৰিব তেন্তে এই 10 বিধ বস্তু কি আৰু কেনেকৈ ব্যৱহাৰ কৰিব পাৰি সেই কথাবিলাক এতিয়া অলপমান জানি লওঁ আহক শাওনৰ গৰমত স্কিনখন সতেজ আৰু ধুনিয়া কৰি ৰখা প্ৰথম বস্তুবিধে হৈছে তিয়হ শাওনৰ গৰমত আমি তিয়হ স্কিনত ক্লিনজাৰ হিচাপে টোনাৰ হিচাপে ফেস পেক হিচাপে বা বিভিন্ন ধৰণে লগাব পাৰোঁ স্কিনখন ঘামি থকাৰ কাৰণে ক্ৰীম ময়শ্চাৰাইজাৰ বিলাকে কাম নিদিয়া নিচিনা হয় আৰু স্কিনখন দেখাত ডাল হৈ পৰে তেনে ক্ষেত্ৰত যদি ইনষ্টেন্ট গ্লো বিচাৰে আপোনালোকে তিয়হৰ ৰস অলপমান উলিয়াই ল'ব আৰু এটা স্প্ৰে বটলত ভৰাই ল'ব স্কিনত মাজে সময়ে স্প্ৰে কৰি থাকিব তেতিয়া আপোনালোকৰ স্কিনখন দেখাত সতেজ আৰু ধুনিয়া হৈ থাকিব যদি ইচ্ছা কৰে আপোনালোকে সম পৰিমাণৰ গোলাপ জলো সেই স্প্ৰে বটলটোত তিয়হৰ ৰসৰ লগত মিহলাই ল'ব পাৰে আৰু ফ্ৰিজত ৰাখি থ'ব পাৰে আৰু মাজে সময়ে আপোনালোকে যদি স্প্ৰে কৰি থাকে তেন্তে আপোনালোকৰ স্কিনখন নেচাৰেলি এই সময়ত ধুনিয়া হৈ থাকিব গৃহিণীসকলে পাকঘৰত কাম কৰি থাকোঁতে ফেচ ৱাছৰ সলনি তিয়হৰ ৰসৰ নেচাৰেল ক্লিনজাৰ লগাব পাৰে কেতিয়াবা ফেচ পেক বনাওঁতেও তেওঁলোকে তিয়হৰ ৰস দি ল'ব পাৰে বা ফেচ স্ক্ৰাব বনাওঁতেও তেওঁলোকে তিয়হৰ ৰস দি ল'ব পাৰে ফেচ ক্লিনজাৰ হিচাপে তিয়হৰ ৰস ব্যৱহাৰ কৰিবলৈ হ'লে তিয়হৰ ৰসৰ লগত কেঁচা গাখীৰ মিহলাই ল'ব তাৰ লগত কেইটোপালমান নেমু ৰস দি ল'ব পাৰে যদি আপোনালোকৰ স্কিনত নেমু ৰসে মানে আৰু সেই মিশ্ৰণটো হাতেৰে মুখত 3 মিনিটমান লাহে লাহে মাসাজ কৰি শুকাবলৈ দিব যেতিয়া শুকাই যাব তেতিয়া পানীৰে মুখখন ধুই পেলাব এই দিহাটো আপোনালোকে ৰেগুলাৰ ফেচ ৱাছৰ সলনি ব্যৱহাৰ কৰি চাব পাৰে যদি আপোনালোকৰ স্কিনত নেমু ৰসে নেমানে তেন্তে নেমু ৰস নিদিয়াকৈ মাত্ৰ আপোনালোকে গাখীৰ মিহলাই ফেচ ক্লিনজাৰ হিচাপে ব্যৱহাৰ কৰিব পাৰে আৰু ফেচ পেক বনাবলৈ একেবাৰে সহজ আপোনালোকৰ ঘৰত যদি বেচন আছে তেন্তে বেচনৰ লগত তিয়হৰ ৰস মিহলাব আৰু অকণমান গাখীৰ দিব বা দৈ দিব আৰু সেই মিশ্ৰণটো পেক হিচাপে আপোনালোকে মুখত 15 মিনিটমান লগাই ৰাখিব তাৰপিছত মুখখন ধুই পেলাব সপ্তাহত এদিন বা দুদিনকৈ এইদৰে আপোনালোকে নিজৰ স্কিনৰ যত্ন ল'ব পাৰে আৰু ফেচ স্ক্ৰাব বনাবলৈ আপোনালোকৰ ঘৰত যদি পিঠাগুৰি আছে তেন্তে তাৰ লগত আপোনালোকে তিয়হৰ ৰস মিহলাই ল'ব পাৰে বা অকণমান গাখীৰ মিহলাই ল'ব পাৰে যদি আপোনাৰ স্কিনখন ড্ৰাই হয় তেন্তে তাৰ লগত অকণমান মৌজোল মিহলাই ল'ব পাৰে আৰু মুখত 3 মিনিটমান লাহে লাহে মাসাজ কৰি দিব আৰু তেতিয়া আপোনালোকৰ মুখৰ ডেড স্কিন চেলৰ লেয়াৰটো আঁতৰি যাব আৰু সপ্তাহত এদিনমানকৈ আপোনালোকে এনেকৈ ফেচ স্ক্ৰাব হিচাপে তিয়হৰ ৰস ব্যৱহাৰ কৰি যাব পাৰে আৰু এইখিনি আপোনালোকৰ স্কিনৰ ক'লা দাগৰ সমস্যা যথেষ্টখিনি কমাই ৰাখিব গৰম দিনত ৰ'দৰ কাৰণে আমাৰ স্কিনখন খুব সোনকালে ক'লা পৰে বা যিসকলে পথাৰত কাম কৰি আছে তেওঁলোকৰ স্কিনখন ক'লা পৰি যায় তেনে ক্ষেত্ৰত তিয়হৰ ৰসৰ এটা সহজ ঘৰুৱা দিহা আপোনালোকে ব্যৱহাৰ কৰি চাব পাৰে তিয়হৰ ৰসৰ লগত আলু ৰস বিলাহীৰ ৰস সম পৰিমাণত মিহলাই সেই মিশ্ৰণটো আপোনালোকে মুখত আৰু গাত ঘঁহি দিব সেই মিশ্ৰণটো প্ৰথমতে খুব সোনকালে শুকাই যায় সেইকাৰণে আপোনালোকে 5 বাৰমান লগাই দিব আৰু 20 মিনিটমান তেনেকৈ লগোৱাৰ পিছত আপোনালোকে পানীৰে মুখখন বা স্কিনখন ধুই দিব ৰেগুলাৰ আপোনালোকে 10 দিন 15 দিনমান এই দিহাটো যদি কৰি চায় তেন্তে ছানবাৰ্ণৰ সমস্যাও কমি যাব স্কিনখন নেচাৰেলি ধুনিয়াকৈ গ্লো কৰি থাকিব শাওনৰ গৰমত স্কিনখন ক'লা নপৰাকৈ সতেজ আৰু ধুনিয়া কৰি ৰখা 2 নম্বৰ বস্তুবিধ হৈছে আলু এই সময়ত ফেচ ৱাছৰ সলনি আলু ৰস আৰু গাখীৰ মিহলাই সেই মিশ্ৰণটো নেচাৰেল ফেচ ক্লিনজাৰ হিচাপে ৰেগুলাৰ ব্যৱহাৰ কৰিব পাৰি এসপ্তাহ বা 10 দিনৰ মূৰত যদি আপোনালোকে আলুৰ ফেচ স্ক্ৰাব ব্যৱহাৰ কৰিব খুজিছে তেন্তে পিঠাগুৰিৰ লগত আলু ৰস আৰু মৌ মিহলাই সেই মিশ্ৰণটো মুখত 3 মিনিটমান লাহে লাহে মাসাজ কৰি দিব তাৰপিছত পানীৰে মুখখন ধুই পেলাব তেনেকৈ আলু ৰসৰ দুটা ফেচ পেক আপোনালোকে স্কিন টাইপ অনুসৰি লগাব পাৰে যদি আপোনালোকৰ স্কিনখন অইলি হয় তেন্তে আলু ৰসৰ লগত বেচন নাইবা মুলতানী মিট্টি আৰু কেইটোপালমান নেমু ৰস মিহলাই সেই মিশ্ৰণটো আপোনালোকে মুখত ফেচ পেক হিচাপে 15 মিনিট বা 20 মিনিটমান লগাই তাৰপিছত পানীৰে মুখখন ধুই পেলাব সপ্তাহত এদিন বা দুদিনকৈ এই দিহাটো কৰি চাব পাৰে যদি আপোনালোকৰ স্কিনখন ড্ৰাই হয় তেন্তে আলু ৰসৰ লগত গোলাপ জল আৰু মৌ মিহলাই আৰু অকণমান বেচন তাতে দি দিব আৰু সেই মিশ্ৰণটো মুখত ফেচ পেক হিচাপে 15 মিনিট 20 মিনিটমান লগাই ৰখাৰ পিছত পানীৰে ধুই পেলাব সপ্তাহত এদিনকৈ এই দিহাটো কৰিলে গৰম দিনত বা শাওন মাহৰ গৰমত আপোনালোকৰ স্কিনখন নেচাৰেলি ধুনিয়া গ্লো কৰি থাকিব
শাওনৰ ৰ'দৰ পৰা স্কিনখনক নেচাৰেল প্ৰটেকশ্যন দিয়া 3 নম্বৰ বস্তুবিধ হৈছে বিলাহী। এই সময়ত স্কিনখন কলা নপৰিবৰ কাৰণে বিলাহীৰ কেইটামান সহজ দিহা আপোনালোকে কৰি চাব পাৰে। প্ৰথম দিহাটোৰ কাৰণে বিলাহী এটা পেষ্ট বনাই লওক আৰু সেই পেষ্টটোৰ লগত অলপমান দৈ, কেইটোপালমান নেমু ৰস দি সেই মিশ্ৰণটো মুখত আৰু গাত ঘঁহি দিয়ক। যেতিয়া শুকাই যাব তেতিয়া পানীৰে ধুই পেলাব। সপ্তাহত এদিন বা দুদিনকৈ এই দিহাটো আপোনালোকে কৰি চাব পাৰে। 2 নম্বৰ দিহাটোৰ কাৰণে বিলাহী এটা পেষ্ট বনাই লওক, তাৰ লগত আলু ৰস, তিয়ঁহৰ ৰস আৰু এল'ভেৰাৰ জেল মিহলাই বা জুচ মিহলাই সেই মিশ্ৰণটো একেটা পদ্ধতিৰে আপোনালোকে ব্যৱহাৰ কৰি চাওক। সপ্তাহত এদিন বা দুদিনকৈ এইদৰে কৰি চাব পাৰে। 3 নম্বৰ দিহাটোৰ কাৰণে এটা ফেচ পেক আপোনালোকে বনাব লাগিব। আলু ৰসৰ লগত মুলতানী মিট্টি আৰু কেইটামান পদিনাৰ পাত পিচি পেষ্ট বনাই সেই মিশ্ৰণটো ফেচ পেক হিচাপে 15 মিনিটমান লগাই তাৰপিছত পানীৰে ধুই পেলাব। সপ্তাহত এদিনমানকৈ এই দিহাটো কৰি চাব পাৰে। এই দিহাকেইটা আপোনালোকে সপ্তাহত এদিন বা দুদিনকৈহে কৰিব। গোটেইকেইটা দিহা একেটা সপ্তাহতে নকৰিব। এটা দিহা এটা সপ্তাহত কৰাৰ পিছত নেক্সট আপোনালোকে ইটো সপ্তাহত সেইটো দিহা কৰিব। এনেদৰে আপোনালোকে এই সময়ত স্কিনখনৰ যত্ন লৈ চাব পাৰে। শাওনৰ গৰমত স্কিনৰ হেৰুৱা উজ্জ্বলতা ঘূৰাই অনা 4 নম্বৰ বস্তুবিধ হৈছে বেচন। এই সময়ত বেচনৰ কেইবাটাও ঘৰুৱা দিহা আপোনালোকে ব্যৱহাৰ কৰি চাব পাৰে। বেচনৰ লগত দৈ মিহলাই সেই মিশ্ৰণটো ফেচ পেক হিচাপে সপ্তাহত এদিন বা দুদিনকৈ লগাব পাৰে। নাইবা বেচনৰ লগত বিলাহীৰ পেষ্ট মিহলাই সেই মিশ্ৰণটো ফেচ পেক হিচাপে সপ্তাহত এদিন বা দুদিনকৈ লগাই চাব পাৰে। নাইবা যিসকলৰ স্কিনখন অইলি হয় বা পিম্পলছৰ সমস্যা আছে তেওঁলোকে বেচনৰ লগত চন্দনৰ গুড়ি নাইবা মুলতানী মিট্টি, হালধিৰ গুড়ি আৰু গোলাপ জল মিহলাই সেই মিশ্ৰণটো ফেচ পেক হিচাপে সপ্তাহত এদিন বা দুদিনকৈ লগাই চাব পাৰে। তেতিয়া স্কিনখনৰ ক'লা দাগৰ সমস্যা নাইকিয়া হোৱাৰ লগতে স্কিনখন দেখাত নেচাৰেলি গ্ল' কৰি থাকিব। শাওনৰ গৰমত স্কিনখন নেচাৰেলি সতেজ, ধুনীয়া আৰু উজ্জ্বল কৰি ৰখা পাকঘৰৰ 5 নম্বৰ বস্তুবিধ হৈছে মচুৰ দাইল। মচুৰ দাইল ব্যৱহাৰ কৰিবলৈ একেবাৰে সহজ। অলপমান মচুৰ দাইল লৈ ভালদৰে ধুই লওক আৰু গাখীৰত তিয়াই কোমল হ'বলৈ দিয়ক। যেতিয়া কোমল হ'ব সেইখিনি মিক্সিত পিচি পেষ্ট বনাই লওক আৰু সেই পেষ্টটো আপোনালোকৰ স্কিন টাইপ অনুসৰি বিভিন্ন ধৰণৰ ফেচ পেক হিচাপে লগাব পাৰে। যদি স্কিনখন অইলি হয় তেন্তে মচুৰ দাইলৰ পেষ্টটোৰ লগত আপোনালোকে বেচন, মুলতানী মিট্টি, চন্দনৰ গুড়ি, তিয়ঁহৰ ৰস, আলু ৰস এনেকৈ মিহলাই ফেচ পেক হিচাপে স্কিনত আপোনালোকে সপ্তাহত এদিন বা দুদিনকৈ লগাই চাব পাৰে। যদি স্কিনখন ড্ৰাই হয় তেন্তে সেই পেষ্টৰ লগত বেচন আৰু মৌজোল মিহলাই ফেচ পেক হিচাপে আপোনালোকে লগাব পাৰে। যিসকলৰ স্কিনত দৈয়ে মানে তেওঁলোকে এই পেষ্টটোৰ লগত দৈও মিহলাই ল'ব পাৰে। গতিকে আপোনালোকৰ স্কিন টাইপ অনুসৰি যিটো বস্তু আপোনালোকৰ স্কিনত শ্বুট কৰে সেই মচুৰ দাইলৰ পেষ্টৰ লগত সেই বস্তুখিনি মিহলাই আপোনালোকে ফেচ পেক হিচাপে এই সময়ত যদি স্কিনখনৰ যত্ন লয় তেন্তে স্কিনখন নেচাৰেলি ধুনীয়া হৈ থাকিব। শাওনৰ স্কিনখন নেচাৰেলি ধুনীয়া কৰিবলৈ হ'লে এই সময়ত ফেচ স্ক্ৰাবৰ নিচিনাকৈ ব্যৱহাৰ কৰিব পৰা 6 নম্বৰ পাকঘৰৰ বস্তুবিধ হৈছে পিঠাগুড়ি। এসপ্তাহ বা 10 দিনমানৰ মূৰত যদি পিঠাগুড়ি ফেচ স্ক্ৰাব ব্যৱহাৰ কৰা যায় তেতিয়া স্কিনখন নেচাৰেলি ধুনীয়া হৈ থাকে। আলু ৰস, তিয়ঁহৰ ৰস, বিলাহীৰ পেষ্ট এই বস্তুকেইটাৰ ভিতৰত যিটো বস্তুৱে আপোনালোকৰ স্কিনত মানে পিঠাগুড়িৰ লগত সেই বস্তুটো মিহলাই ল'ব আৰু যদি ড্ৰাই স্কিন হয় তেতিয়া তাৰ লগত অকণমান মৌজোল দিব আৰু সেই মিশ্ৰণটো মুখত 3 মিনিটমান ফেচ স্ক্ৰাবৰ নিচিনাকৈ লাহে লাহে ঘঁহি দিব। তাৰপিছত পানীৰে মুখখন ধুই পেলাব। এসপ্তাহ বা 10 দিনমানৰ মূৰত এই দিহাটো যদি আপোনালোকে কৰি চায় তেন্তে শাওন মাহত আপোনালোকৰ স্কিনখন নেচাৰেলি ধুনীয়া হৈ থাকে। 7 নম্বৰ বস্তুবিধ হৈছে মাটিমাহ বা মাটি দাইল। মাটি দাইলৰ 2টা দিহা এই সময়ত আপোনালোকে ব্যৱহাৰ কৰি চাব পাৰে। প্ৰথম দিহাটো হৈছে ককা আইতাৰ দিনৰ পৰা চলি অহা মাহ হালধিৰ মিশ্ৰণ। এই মিশ্ৰণটো চাবোনৰ সলনি আপোনালোকে মাজে সময়ে ব্যৱহাৰ কৰি থাকিব পাৰে বা ফেচ পেক হিচাপেও আপোনালোকে স্কিনত লগাব পাৰে। 2 নম্বৰ দিহাটোৰ কাৰণে মাটি দাইল ধুই ভালদৰে পানীত তিয়াই কোমল হ'বলৈ দিয়ক আৰু সেইখিনি আপোনালোকে মিক্সিত পেষ্ট বনাই লওক আৰু সেই পেষ্টৰ লগত অলপমান দৈ, অলপমান হালধিৰ গুড়ি মিহলাই ফেচ পেক হিচাপে সপ্তাহত এদিন বা দুদিনকৈ আপোনালোকে ব্যৱহাৰ কৰি চাওক। এই সময়ত এই দিহাকেইটা আপোনালোকৰ স্কিন উজ্জ্বল কৰাত নিশ্চয় সহায় কৰিব। গৰমত স্কিনখন ক'লা নপৰাকৈ ৰখা আৰু ছানবাৰ্ণ ভাল কৰা 8 নম্বৰ বস্তুবিধ হৈছে দৈ। দৈৰ 2টা দিহা আপোনালোকে এই সময়ত ব্যৱহাৰ কৰি চাব পাৰে। প্ৰথম দিহাটোৰ কাৰণে দৈ অলপমান লওক আৰু ভালদৰে ফেটি লওক আৰু সেইখিনি আপোনালোকে মুখত আৰু গাত ঘঁহি দিয়ক। 15 মিনিটমান ৰখাৰ পিছত পানীৰে ধুই পেলাওক। ৰেগুলাৰ আপোনালোকে এইদৰে যদি দৈ 10 দিন 15 দিনমান ব্যৱহাৰ কৰি চায় তেন্তে ছানবাৰ্ণৰ সমস্যা যথেষ্টখিনি কমি যাব। 2 নম্বৰ দিহাটোৰ কাৰণে দৈৰ লগত এচুকুটমান হালধিৰ গুড়ি মিহলাই ল'ব আৰু সেই মিশ্ৰণটো একেটা পদ্ধতিৰে লগাই চাওক। সপ্তাহত আপোনালোকে এইদৰে 4 দিন 5 দিনকৈ কৰি চাব পাৰে। তেতিয়া আপোনালোকৰ ছানবাৰ্ণৰ সমস্যা ভালেখিনি কমি যাব। স্কিনখন উজ্জ্বল কৰিবলৈ ক্লিনজাৰ, ফেচ পেক, ফেচ স্ক্ৰাব আদি সকলোতে ব্যৱহাৰ কৰিব পৰা আৰু সকলোৰে স্কিনত মনা 9 নম্বৰ বস্তুবিধ হৈছে গাখীৰ। এই সময়ত স্কিনখন উজ্জ্বল কৰিবলৈ হ'লে গাখীৰৰ লগত তিয়ঁহৰ ৰস, আলু ৰস আদি মিহলাই ফেচ ক্লিনজাৰ হিচাপে ৰেগুলাৰ আপোনালোকে ব্যৱহাৰ কৰিব পাৰে বা ফেচ পেক বা ফেচ স্ক্ৰাবতো আপোনালোকে গাখীৰ, তিয়ঁহৰ ৰস, আলু ৰস, বিলাহীৰ ৰস এইবিলাক যদি মিহলাই এই সময়ত ব্যৱহাৰ কৰে তেন্তে স্কিনখন নেচাৰেলি ধুনীয়া হৈ থাকিব।
শাওনৰ গৰমত শুকান ছালৰ গৰাকীসকলে স্কিনখন উজ্জ্বল কৰিবলৈ ব্যৱহাৰ কৰিব পৰা 10 নম্বৰ বস্তুবিধ হৈছে গাখীৰৰ সৰ। গাখীৰৰ সৰৰ লগত বেচন মিহলাই সেই মিশ্ৰণটো ফেচ পেক হিচাপে সপ্তাহত এদিন বা দুদিনকৈ তেওঁলোকে লগাব পাৰে, নাইবা পিঠাগুড়িৰ লগত গাখীৰৰ সৰ মিহলাই বডি স্ক্ৰাব হিচাপে সপ্তাহত এদিন বা দুদিনকৈ তেওঁলোকে ব্যৱহাৰ কৰিব পাৰে। এই দিহাকেইটাই আপোনালোকৰ এই সময়ত নিশ্চয় স্কিনৰ প্ৰব্লেমবিলাক নাইকিয়া কৰিব বুলি আশা কৰিলোঁ। যদি আজি ভিডিঅ'টো চাই আপোনালোকে ভাল পাইছে প্লিজ শ্বেয়াৰ কৰিব আৰু নতুন ভিউৱাৰ্ছসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ষ্টে হেল্ডি, ষ্টে হেপ্পী।